মই আকৌ কিশোরগোলটাক ডাইৰেক্ট ফোন কৰিলোঁ যে তুমি ক'ত আছা, মই থানাত আছোঁ, তুমি জলদি আহা। থানাত গ'লোঁ, থানাত যাই পেলাই ই মোক ক'লে যে এনেকুৱা মোক চুৰি দি কাটছে, এইখিনি দল কাটি দিছে, এইখিনি ডাইৰেক্ট চুৰি মাৰিছে আৰু পাথৰ মাৰিছে মাথাত, থানাত নুনমালী থানাত। নুনমালী থানা য'ত হৈছে এক্সিডেণ্ট, তাৰ পৰা মোটামুটি ধৰি লওক খুব বেছি আধা কিলোমিটাৰ হ'ব, আধা কিলোমিটাৰ নহয়, খুব কম। কোনখিনি মান ঠাইত হৈছিল? ৰেল লাইন কেবিন চক যে আছে, ৰেল লাইন হৈছে। তো ৰেল লাইনৰ পৰা আধা কিলোমিটাৰ নুনমালী থানা, তো তাতে হৈছে এক্সিডেণ্ট। তো থানাৰ পৰা আমি থানাৰ আকৌ গেৰেজ পিজ লৈ আহিলোঁ, এতিয়া গেৰেজ পিজলত এতিয়া কিবা কিবি কৰি আছে। Don't forget to like, share and subscribe to East Mojo. For any queries, put them down in the comments section below and press on the bell icon for notifications.